ফ্ৰেণ্ডছ, আপোনালোকে কেতিয়াবা বাগানৰ মনোমোহা পৰিৱেশৰ মাজত আহিছে নেকি, বা এনেকুৱা ব্ৰিটিছৰ দিনৰ বাংলোৰত গৈ পাইছে নেকি? যদি পাইছে তেনেহ'লে মোৰ এই যোনটো মাজি মই বাংলোৰত গৈছোঁ, যোনটো বাংলোৰত কাজিৰঙা গ'ল্ড ৰিজৰ্ট, ইয়াত এটা বাংলো আছে, এই বাংলোটোৰ লগত কম্পেয়াৰ কৰি জনাব যে কি ভাল কি বেয়া মোক কমেণ্টত জনাব। আৰু যদি যোনে যোনে গৈ নাই পোৱা তেওঁতো ডেফিনেটলি এই ভিডিঅ'টো চাওক, মোৰ ভিডিঅ'টো, আৰু এবাৰ গৈ আহিব পাৰিলে মোৰ এই ভিডিঅ'টো আপুনি শেষলৈকে চাওক আৰু গম পাওক এই ৰিজৰ্টখন কেনেকুৱা হয়। আৰু ভাল লাগিলে বেয়া লাগিলে যিয়ে হওক আপুনি জনাব, জনাবলৈ কিন্তু নাপাব, কমেণ্ট কৰি মোক জনাব পাৰিব আপোনালোকে ভাল বেয়া দুয়োটাই। হাই ফ্ৰেণ্ডছ, আজি আহিছোঁ মই কাজিৰঙা ৰিজৰ্ট, কাজিৰঙা গল্ফ ৰিজৰ্ট যোনখন যোৰহাটত আছে, খুবেই ধুনীয়া মনোমোহা পৰিৱেশ বাগানৰ মাজত এই গল্ফ ৰিজৰ্টখন আছে, এবাৰ চাওকচোন। আমি এতিয়া গৈ আছোঁ গাড়ী লৈয়ে, আপোনাৰ যোনটো মেইন পাৰ্কিং আছে তাত গৈ আছোঁ, তাৰপৰা আমাৰ গোটেইখিনি মই দেখাম, যিমান পাৰোঁ যি আছে কি নাই গোটেইখিনি মই আপোনাক দেখাই আছোঁ। ফ্ৰেণ্ডছ, এই বাংলোৰটো কাৰ আছিল জানেনে? এই বাংলোটো আছে শিৱপ্ৰসাদ বৰুৱা, যিজন শিৱপ্ৰসাদ বৰুৱা যোৰহাটৰ হয়, অসমৰ এজন গণ্য মান্য ব্যক্তি, যিজন বহুতেই বেছি ৰিচ পাৰ্চন প্লাছ বহুতেই বেছি খঙাল পাৰ্চন আছিল তেওঁ, আৰু যিজনে ব্ৰিটিছ টি প্লাণ্টাৰবিলাকক লোন দিছিল। আপুনি ভাবি চাওক কিমান ৰিচ হ'ব পাৰে, ব্ৰিটিছ কোম্পানী কিছুমানক লোন দিছিল তেওঁ, তেওঁৰ আছিল এই বাংলোটো। আহক এতিয়া আমি গোটেই বাংলোটো আছে, ইমানেই যদি এজন ব্ৰিটিছক লোন দিব পৰা মানুহৰ বাংলো হয় তেনেহ'লে কেনেকুৱা আছে আপুনি নিজে ভাবি চাওক। কি ক'লে? ভিডিঅ'টো কৰিবলৈ ষ্টাৰ্ট কৰিছিলোঁহে মাথো, এজনে মাত লগালে যে দাদা ৰখিব, আমাক সুধিলে যে আপোনাৰ কেমেৰা যে কৰিছে পাৰ্মিশ্যন লৈছিল নাই, তেনে অলপ পাৰ্মিশ্যন লৈ ল'ব লাগে, নহ'লে ইয়াত কিবা এটা চাৰ্জ লয় ভিডিঅ' স্পেচিয়েল ভিডিঅ' কেমেৰা লৈ চাৰ্জ লয়, যদি আপুনি জেনেৰেল মোবাইল লয় তাহলে জেনেৰেল মোবাইল দি যদি ফটো মাৰে বা ভিডিঅ' কৰে তেনেহ'লে কোনো চাৰ্জেছ নাই। আপুনি সোমাবলৈ লওঁতে এণ্ট্ৰেঞ্চতে আপুনি পাব অসমৰ গৌৰৱ, এশিঙীয়া গঁড় য'ত মাকে পোৱালিয়ে ধুনীয়াকৈ সজাই ৰাখিছে, এটা ডাঙৰ চাইজৰ, যোনটো দেখি সঁচাকৈ আপোনাৰ মনটো ভাল লাগিব, ইমান ডাঙৰকৈ ধুনীয়াকৈ সজাই ৰাখিছে তেওঁলোকে চাফ চিকুণতাৰে। ইয়াতে আমি ফটো এখন দেখিছোঁ যোনখন হেং কৰি থোৱা আছে, এইখন হ'ল হেমেন্দ্ৰ প্ৰসাদ বৰুৱা, যোনজন শিৱপ্ৰসাদ বৰুৱাৰ পুত্ৰ, আৰু তেওঁ পদ্মশ্ৰী বঁটাও লাভ কৰিছিলে, আৰু তেওঁ এই পিতৃৰ যিবোৰ বিজনেছ আছে তেওঁ চলাই গৈছিলে, কিন্তু ৰিচেণ্টলি তেওঁ ঢুকালে, 2013ত তেওঁ মৃত্যুবৰণ কৰিছিল। এই ধুনীয়া যোনটো বাংলো বা ৰিজৰ্ট, ইয়াত আহিব পাৰে আপুনি, আহিলে ইয়াত থাকিব পাৰিব, ইয়াতো গেষ্ট হাউচ বহুতকেইটা আছে, যে 8-9টামান আছে, ইয়াত আপুনি থাকিব পাৰিব, প্লাছ ইয়াত খেলাৰ লগতে বহুতখিনি বস্তু আছে, মই পিছলৈ দেখুৱাই যাম ইয়াত কি কি খেল খেলিব পাৰিব, এইটোও ইয়াত আছে, আপুনি চাব পাৰিব, বেডমিণ্টনৰ পৰা আদি কৰি গল্ফৰ পৰা আদি কৰি বিলিয়াৰ্ডছ আছে, টেবুল টেনিছ আছে, এনেকুৱা ধৰণৰ বহুতখিনি খেল আপুনি ইয়াত খেলিব পাৰিব। ফ্ৰেণ্ডছ, ইয়াৰ মিউজিকটো শুনিলেনে কেনেকুৱা ধৰণৰ? ইয়াত একচুৱেলি তেওঁলোকে কি কৰে, অলপ আগৰ দিনৰ যোনটো ব্ৰিটিছৰ দিনৰ নিচিনা এম্বিয়েঞ্চটো গঢ়ি তুলিব বিচাৰে, ফিলটো আনিব বিচাৰে। ফ্ৰেণ্ডছ, এই বাংলোটোৰ মুখৰ ভাগ চাওকচোন, গোটেইখন বাগান আৰু গল্ফ কোৰ্চখন আছে ইয়াৰ মাজে মাজে, বহুত ডাঙৰ এৰিয়া লৈ আছে, মই আপোনাক ক'লোৱেই, আৰু বহুত বেছি গ্ৰীনেৰী আপোনাৰ দেখিবলৈ পাব, আৰু লগতে ইয়াত কটেজো আছে, আপোনাৰ দেখিব পাবই, আপুনি কটেজ আছে 4-5টা, 8-9টামান আছে, য'ত আপোনালোকে আহিলে থাকিব পাৰিব, যদি আপোনালোকে নাথাকিলেও এবাৰ আহি যাব পাৰিব, ইয়াত খানা বনোৱা বহুত ধুনীয়াৰ সুব্যৱস্থাও আছে, থাকিবলৈ অহা মানুহখিনিৰ বিশেষভাৱে সুবিধা হয়, কাৰণ কেলৈ ইয়াত চুইমিং পুল আছে, স্পা আছে, আপোনাৰ বাৰ আছে, তেনেকুৱা খানা খাবৰ কাৰণে বহুত ধুনীয়া সুব্যৱস্থা আছে, সেইকাৰণে আপোনালোকৰ খানা খাবলৈ ইয়াত অহাৰ পিছত আপোনালোকে, কাৰণ কেলৈ অলপ ভিতৰ হয়তো বাগানৰ ভিতৰ হয়, যোৰহাটৰ পৰা অলপ ভিতৰলৈ সোমাই আহি বাগানৰ মাজত আছে, ইয়াৰ পৰা ওলাই গৈ আপুনি একো ল'বলৈ দৰকাৰ নাই, ইয়াতে চব বস্তু ইয়াতে এভেইলেবল আছে। এটা বহুত আগৰ বাংলো বুলি ক'লে আপুনি কি বুজিব, যে বহুত আগৰ বস্তু আছে, ইয়াত কিন্তু তেনেকুৱা নহয়, নতুন নতুন যিবোৰ বস্তু আপোনাৰ এচিৰ পৰা আৰম্ভ কৰি গোটেইখিনি বস্তু ইয়াত আপোনাৰ আছে, আৰু সেইকাৰণে কিছুমান ঘোঁহা বেকগ্ৰাউণ্ড নইজ শুনিব পাব, আপুনি সেইটো ইগনোৰ কৰিব। ইয়াত আহি মই এটা কথা বিশেষভাৱে দেখিছোঁ, যে ইয়াত এণ্টিক বস্তুবোৰত বেছি গুৰুত্ব দিয়ে, যিবোৰ ব্ৰিটিছৰ দিনৰ বস্তু নিচিনা দেখি বা লাগে সেইবোৰ বস্তুৰ ওপৰত বেছি গুৰুত্ব দিয়ে, আৰু মই ইয়াত আপোনালোকক দেখিব পাইছে ইয়াত স্পা কৰিবৰ কাৰণে এইটো ছাইডে যায়, আমি সেইটো ছাইডে যোৱা নাই, আমি এতিয়া আপোনালোকক কটেজবোৰ দেখিম, কটেজবোৰ যিবোৰ মই আগতে কৈছিলোঁ, যিবোৰ গেষ্ট হাউচ আছে, যিবোৰ বনাই থোৱা আছে, ইয়াত আপোনালোকে বহুত ধুনীয়া ধুনীয়া সৰু সৰু ধৰণৰকৈ আছে, আহিলে থাকিব পাৰিব, আৰু ইয়াত বিভিন্ন ধৰণৰ জোপোহা ফুলৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ ফুল ইয়াত ৰুই থোৱা আছে, যোনটো কটেজবোৰৰ মুখে মুখে বৰ ধুনীয়াকৈ এটা ৰাস্তা দিয়া আছে, ৰাস্তাৰ দুয়োকাষে ফুল দিয়া আছে, দেখিবলৈ বহুতেই ধুনীয়া লাগিছে, পৰিৱেশ বহুত ধুনীয়া, ইয়াত গ্ৰীনেৰী বহুত বেছি হোৱা কাৰণে আপোনাৰ ফটো উঠিবও বহুত বেছি ধুনীয়া হয়, আৰু DSLR ফটোটো আপুনি ক'বই নালাগে, বহুতেই ধুনীয়া উঠিব ইয়াত। কিন্তু ইয়াত চুইমিং পুলটো খালি কিবা এটা কাৰণে এতিয়া পানী শুকাই আছে বুলি ক'লে, এতিয়া দি থোৱা নাই, আৰু ইয়াতো মই যোনখন ফিল্ড আছে, গ্ৰাউণ্ডখন আছে, গ্ৰাউণ্ডত বহুত ধুনীয়া মূৰ্তিও আছে, এইবোৰ আছে, আৰু এতিয়া আমি
অলপ দূর ঘুরি মেলি বেশি অল্প ভাগর লাগলে ভাগর খানা খাবলে সোমাল। খানা খাওয়ার রুমটা দেখি মানে আচরিত হলো, ইমান ধুনিয়াকে সজায় রাখিছে যা খানা। আপনি এটা কথা মন করবো, ইয়াত থাকা যদি বটল পানি দিয়া জার, ইয়াত জার নাই, ইয়াত একটা বটল দিয়ে আছে বড় ধুনিয়া এন্টিক স্টাইল, ব্রিটিশর দিনের স্টাইল বলে কলে। আর ইয়াত বিভিন্ন ধরনের পিকচারপা আদি করে বিভিন্ন ধরনের বস্তু ইয়াত সজাই রাখা হয়েছে, যদি বহুত বেশি আগর বা যদি শিবপ্রসাদ দেব যেটা থাকিছিল তেতিয়া দিনের বলে আমাক জানিবলে দিয়েছিল। বাংলোটোর যদি কিবা যদি দরকার হয় লগালগ মেরামতি করে পেলা হয়, বহুত পরিষ্কার পরিচ্ছন্নতায় রখা হয়েছে। তার উপর যদি সামান্যতম কিবা এটা হয় লগালগ রিপেয়ার করা যায়। ফ্রেন্ডস, আপনাদের ইয়ালে আহিলে খানাটো বিশেষকৈ খাই যাব, কারণ কেলে খানা বহুতেই ভাল, মোর খাই বহুতেই ভাল লাগে। আপনাদের কেনকা লাগলে সেইটো জানাব পাৰিব, মোক আপনাদের কমেন্টত জানাব যদি আহি যায়। আর মোৰ ভিডিও মই দুখনমান ফটো মারিছিল, যাবো ফটো আপনাদের লগত শেয়ার করছো, যদি ভাল লাগে লাইক কমেন্ট শেয়ার করে দিও মোৰ চ্যানেলটো। আর এতালেকে যদি নাজানে মোৰ চ্যানেলটো সাবস্ক্রাইব করা না, সাবস্ক্রাইব করে লোক, কারণ কেলে এনে ধরনের ব্লগস মই ভাল ভাল ব্লগস যাবো মই দি থাকিম, পিছলে আপলোড করে থাকিম, এখানে মোৰ চ্যানেলটো আপনাদের সাবস্ক্রাইব করে রাখব। ইয়াত মই আহি বহুত বেশি এন্টিক বস্তু দেখিলো, যাবো বস্তু আপনাদের সঙ্গে আগতে দেখা নাই কেতিয়াও, এইবোর সাব পারে। বহুত বেশি ব্রিটিশর দিনের বস্তু ইয়াত আছে মজুত করে রাখিছে, যা আপনার প্রুফ হিসাবে একদম ধুনিয়াকে সজায় রাখি থাকা আছে। ইয়ার গ্রিনারি, ইয়ার আচার ব্যবহার, ইয়ার এন্টিক বস্তুব সবচেয়ে বেশি ভাল লাগে। যোরহাটের পর বেশি নয় 18-20 কিলোমিটার হয়, আপনাদের এবার আহি যাব। বাই বাই ফ্রেন্ডস, আজি ইমানটুই, যান পড়ো দেখালো, বাই বাই, থ্যাংক ইউ, জয় অসম।